আধা ঘণ্টামান হ'ব কি জানো ইমান সময় আছে আৰু ঘটনাটো এনেখিনি সুধিছে আৰু কৈছে যে এইটো বডীটো সুনীল গগৈ নহয় জাহাংগীৰহে হয় সেইটো কাৰণে আপুনি বিধৱা সাজ কিয় পিন্ধি আছে বুলি কৈছে যিমান দিয়া আমাৰ নীতি নিয়ম যে আমাৰ বডি বুলি আমাক চঞ্জাই দিলে আমি সেইমতে সকলো সমাজৰ কামখিনি কৰি আমি এই ড্ৰেছ পিন্ধি আছো এতিয়া তেনেকে কৈছো নহয় আপোনাৰ মানুহজন জীয়াই আছে বুলি কৈছে তেওঁলোক জীয়াই আছে যদি বাইদেউ উলিয়াই আনক সেয়া কৈছে এজন মানুহ বিচাৰি পাবলৈতো টান সাৰ্য মানুহ এজন আমি যিমান পাৰো চেষ্টা কৰি আছো বুলি কৈছে এতিয়া মোৰ কথা হ'ল কি জীয়াই আছে যদি আমাক তেওঁলোকে যিমান দিনৰ বিচাৰি উলিয়াওক সেইটো আমাৰ লগত কথা নাই কিন্তু যদি তেওঁলোকে জীয়াই আছে বুলি জানে আমাক মাত্ৰ সঠিক উত্তৰটো দিব লাগে যে মানুহজন জীয়াই আছে আমি তেতিয়াই সুখী হম মানে কিবা এটা উত্তৰ পাব লাগে তেওঁলোকে মানুহজন যেতিয়াই উলিয়াই উলিয়াওক আমাৰ তাত কব লগীয়া নাই কিন্তু আমাক সঠিক ভাৱে আমাৰ দৃঢ় বিশ্বাসে কব লাগে যে মানুহজন জীয়াই আছে সেইটো কথা আমাক ক'ব লাগে মোক সেইটোয়ে হয় বগা সাজ আপুনি কিয় পিন্ধিছে পিন্ধিব নালাগে এইটোতো সুনীল গগৈ বডি নহয় জাহাংগীৰ বডি বুলি কৈছে সুনীল গগৈ জীয়াই আছে বাইদেউ গৰাকীয়ে কৈছে মই আগতে এনে আহিছে বুলি গম পাইছিলো কিন্তু মই মুখামুখি হোৱা নাছিলো তেওঁ আজি সেইটো এতিয়া সেইকাৰণে মই কওঁ মানে মই সেইটো কাৰণে কৈছো মানে আমাক কিবা এটা প্ৰমাণ দিয়ক মানে যাতে জীয়াই আছে মানুহজন সেই প্ৰমাণটোৱে আমাক লাগে সেইটো কাৰণে আজি আমি ইমান দিনে আছো তেওঁলোকে যদি জীয়াই আছে বুলি জানে আমাক প্ৰমাণটো দিয়ক মানুহজন যেতিয়াই উলিয়াই যি কৰে সেইটো কাৰণে আমিও গম পোৱা নাছিলো বুলি কৈছো সেইটোয়ে সেইবোৰ এতিয়া একো বুজি নাপাওঁ মানে কি কৰিছে আমাক কি কৰিবলৈ কলৈ

অ সেইটো কেনেকে কি হৈছিলে কিমান সময়ত গৈছিলে সেইখিনিয়ে সুধিছে ৰৈছিলে অকণমান দেৰি হব বুলি কোৱাৰ কাৰণে থানালৈকে যাবলৈ কব বুলি কৈছে লৰা আৰু জয়ন্তক